মাছরাতি আরক্ষীর হাতত আটক হল পরিবেশ কর্মী সোনম ওয়াংসু। আমির খান অভিনীত থ্রি ইডিয়েট ছবিখন চাইছিল নে? ছবিখনত দেখুৱা ৰেঞ্চো নামৰ সেই জনপ্ৰিয় চৰিত্ৰটোৰ মূল অনুপ্ৰেৰণা আছিল সোনম ওয়াংচু। অভিযন্তা, উদ্ভাৱক, শিক্ষা সংস্কাৰক হৈও প্ৰচাৰ বিমুখ এই সোনম ওয়াংচুকে দীৰ্ঘদিনৰ পৰা প্ৰকৃতি ৰক্ষাৰ দাবীত আন্দোলন অনশন কৰি আহিছে। এইবাৰ বাস্তৱৰ ৰেঞ্চো সোনম ওয়াংচুকে পৰিৱেশ সজাগতাৰ লগতে লাডাখক স্বতন্ত্ৰ ৰাজ্য ঘোষণাৰ দাবীত যোৱা এক ছেপ্টেম্বৰত লাডাখৰ পৰা বাহিৰ কৰিছিল দিল্লী চল সমদল। পৰিৱেশ কৰ্মী সোনম ওয়াংচুকৰ নেতৃত্বত প্ৰায় ডেৰ শতাধিক লোকে সমদলত অংশ লৈ প্ৰায় 700 কিলোমিটাৰ পথ খোজকাঢ়ি আহিছিল। কিন্তু প্ৰায় এমাহ পদযাত্ৰা কৰি মাজৰাতি দিল্লী সীমান্ত পোৱাৰ লগে লগে ওয়াংচুকৰ দলটোৰ সন্মুখত বাধা হৈ থিয় দিলে দিল্লী আৰক্ষী। ইমানেই নহয়, প্ৰতিবাদকাৰী দলটোক আটক কৰি কঠোৰ ভূমিকা ললে দিল্লী আৰক্ষীয়ে। কিন্তু দিল্লী আৰক্ষীৰ ভয়ত প্ৰতিবাদ থমকি নৰল। থানাতেই অনিৰ্দিষ্টকালীন অনশন আৰম্ভ কৰি দিলে ওয়াংচুক আৰু তেওঁৰ বিশাল বাহিনীয়ে। আনকি উকিলক লগ কৰিবলৈও ওয়াংচুকক অনুমতি নিদিলে আৰক্ষীয়ে। দিল্লী চল কাৰ্যসূচীলৈ ৰাজধানীত প্ৰৱেশ কৰিব খোজা দলটোক আৰক্ষীয়ে বাধা দিয়াৰো কাৰণ আছিল। দিল্লীত 5 অক্টোবৰ পৰ্যন্ত 163 ধাৰা জাৰি কৰি ৰখাৰ পৰিপ্ৰেক্ষিতত দলটোক লাডাখলৈ উভতি যাবলৈ নিৰ্দেশ দিছিল দিল্লী আৰক্ষীয়ে। কিন্তু ওয়াংচুক হৈমান নহল আৰু সেয়ে দিল্লী আৰক্ষীয়ে একচন মোডত প্ৰতিবাদকাৰীৰ বিৰুদ্ধে ললে ব্যৱস্থা। আটক কৰাৰ পিছতে নাৰেলা থানালৈ পঠিয়াই দিলে সকলো প্ৰতিবাদকাৰী। ইফালে আটক হোৱাৰ পিছতে সামাজিক মাধ্যমত পোষ্ট লিখি অনিৰ্দিষ্টকালীন অনশনৰ কথা সদৰি কৰিলে ওয়াংচুকে। এক ভিডিঅ' বাৰ্তাত ক'লে, আমাৰ দলত বহু বয়সস্থ ব্যক্তি আছে, আমাৰ কপালত কি লিখা আছে আমাৰ জনাৰ বাহিৰত। ৰাস্তে মে হাৰিয়ানা পুলিচ আৰু দিল্লী পুলিচ কে বহুত সাৰে গাড়ীয়া হমে এস্কৰ্ট কৰ ৰহি থি, মগৰ জেছে জেছে হম দিল্লী কি তৰফ পহুঁচ ৰহে হে লগ এছা ৰহা হে কি ৱো এস্কৰ্ট নাহি বল্কি হমে ৱো এক তৰহ কা ডিটেইন কৰ ৰহে হে য়া এৰেষ্ট কৰ ৰহে হে। লগতা হে কি য়ে জো পদ যাত্ৰা হে উসকো ৱো নাহি হোনে দেনা চাহতে হে। হালাঁকি য়ে বিলকুল পিছফুল থা, ইস পে ৰোকনে কি পুৰি কোশিশ কি যা ৰহি হে আৰু ইসকে বাদ আনহাতে সোনম ওয়াংচুক আৰু তেওঁৰ সমৰ্থকক দিল্লী আৰক্ষী আটক কৰাৰ পিছতে ক্ষোভত ফাটি পৰিছে বিৰোধী নেতাসকল। সোনম ওয়াংচুক বাহিনীৰ এই পৰিণতিৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোডীকে জগৰীয়া কৰিলে ৰাহুল গান্ধীয়ে। আনহাতে ওয়াংচুকৰ দৰে সমগ্ৰ দেশে সন্মান কৰা ব্যক্তি এগৰাকীক আটক কৰি চৰকাৰে কি বুজাব খুজিছে বুজি পোৱা নাই বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে কংগ্ৰেছ নেতা কে চি বেণুগোপালে। আনকি কংগ্ৰেছৰ জ্যেষ্ঠ নেতা মালিকাৰ্জুন খাৰ্গেও শাসনৰ নিচাত মতলীয়া হৈ মোদী চৰকাৰে স্বেচ্ছাচাৰিতা প্ৰদৰ্শন কৰা বুলি অভিযোগ তুলিলে। নিউজ ডেস্ক ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।